আজি মহা সপ্তমী দেবী বন্দনাৰে মুখৰিত সমগ্ৰ ৰাজ্য। শাৰদীয় দুৰ্গা পূজা উপলক্ষে ষষ্ঠীৰ দিনটোত বেদীত প্ৰতিষ্ঠা কৰিলে মা দুৰ্গা দেৱী। সংসাৰৰ পৰা অপায় অমংগল দূৰ কৰি শান্তি প্ৰতিষ্ঠাৰ বাবে পাঁচদিনীয়াকৈ দুৰ্গোৎসৱৰ ব্যাপক প্ৰস্তুতি চলোৱা দেখা গ'ল ৰঙীয়া মহকুমাৰ ভিন্ন ঠাইৰ পূজাথলীসমূহত। এইদৰে আজিৰে পৰা বেদীত প্ৰতিষ্ঠা, আদিবাস আদি কাৰ্যসূচী ৰূপায়ণ কৰাৰ লগে লগে ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে পূজাৰ আধ্যাত্মিক ৰীতি নীতিও। ইতিমধ্যে সমগ্ৰ ৰঙীয়া মহকুমাৰ সৰ্বধৰ্ম ৰাইজৰ প্ৰত্যক্ষ আৰু পৰোক্ষ যোগদানেৰে সকলোৰ মাজেৰে চলিব এই দুৰ্গা পূজা। ইয়াৰ সকলো পূজা সমিতিয়ে ভক্তপ্ৰাণ ৰাইজক আহ্বান জনাইছে পূজাথলীসমূহলৈ গৈ মা দেৱী দুৰ্গাৰ আশীৰ্বাদ ল'বলৈ। নিউজ ডেস্ক ৰিপৰ্ট, দি পাব্লিক নিউজ। এইবুলি আমাৰ নৱজাগৰণ শ্ৰী শ্ৰী দুৰ্গা পূজা সমিতিৰ তৃতীয় বৰ্ষ, আৰু তৃতীয় বৰ্ষ উপলক্ষে আমি ৰঙিয়াবাসী ৰাইজৰ কাৰণে বা অসমবাসী ৰাইজৰ কাৰণে আমি এটা ব্যতিক্ৰমী প্ৰচেষ্টা এটা হাতত লৈছোঁ। সেইটো হৈছে আমাৰ নিত্য ব্যৱহৃত দৈনন্দিন জীৱনত যিটো বিশেষকৈ আমাৰ কুলা ব্যৱহাৰ হয়, সেই কুলাৰ আৰ্হিৰে আমি এটা আমাৰ পেণ্ডেলটো সাজি তুলিছোঁ। আৰু তাৰ লগে লগে যিবিলাক আমাৰ থলুৱা বাদ্যযন্ত্ৰ আছে, সেই বাদ্যযন্ত্ৰবিলাকো আমাৰ ইয়াতে দিয়া হৈছে, আপোনালোকে দেখিছে। গতিকে ৰঙীয়া বুলি নহয়, অসমৰ ভিতৰত এটা ব্যতিক্ৰমী প্ৰয়াস আমি হাতত লৈছোঁ। সকলোৰে সহায় সহযোগিতা আমি অলৰেডি পাইছোঁ, আৰু এই পাঁচদিনৰ যিটো আমাৰ কাৰ্যসূচী আছে, সেই কাৰ্যসূচীত আমাৰ অষ্টমী নৱমীত আমাৰ ভোগ বিতৰণো হ'ব, আৰু লগতে নৱমীত আমাৰ কালচাৰেল নাইটো আছে, আৰু দশমীৰ দিনাতো আমাৰ মিঠাই বিতৰণ হ'ব। আমি মিঠামুখ কৰিব লাগে, সকলোৱে জানে, একেলগে আলিংগন কৰি পেলাই। গতিকে আমাৰ এইখিনি কাৰ্যসূচী আছে, গতিকে ৰাইজৰ বিপুল সঁহাৰি আৰু আগন্তুক দিনত কালিৰ পৰা আকৌ দশমীলৈকে ৰাইজৰ বিপুল সঁহাৰি পাম বুলি আমি আশা কৰিছোঁ। শাৰদীয় দুৰ্গা পূজাৰ মহা ষষ্ঠী পূজা, মই ৰঙীয়া পৌৰসভাৰ ফালৰ পৰা সমূহ ৰঙীয়াবাসী তথা অসমবাসী ৰাইজলৈ শাৰদীয় দুৰ্গা পূজাৰ আন্তৰিক অভিনন্দন লগতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু প্ৰতিজন ব্যক্তিৰ কাৰণে মাৰ শ্ৰীচৰণক মই প্ৰাৰ্থনা জনাইছোঁ। এইবুলি যিহেতু ক'ভিডৰ প্ৰকোপ নাই, প্ৰতিটো পূজা সমিতিয়ে পূজাসমূহ অতি জাকজমক আৰু পৰিপাটিকৈ উদযাপন কৰা আমাৰ পৰিলক্ষিত হৈছে। এই ক্ষেত্ৰত আমি ৰঙীয়া পৌৰসভাই সম্পূৰ্ণ সেৱাৰ কাৰণে প্ৰস্তুত হৈ আছোঁ, আৰু প্ৰতিটো পূজা সমিতিক আমি আহ্বান জনাইছোঁ যাতে তেওঁলোকে প্ৰশাসনে বান্ধি দিয়া নীতি নিয়মসমূহ ভালকৈ মানি চলে আৰু স্বচ্ছতাৰ ক্ষেত্ৰত যাতে অধিক গুৰুত্ব দিয়ে। আপোনালোকে সকলোৱে জানে, দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে স্বচ্ছতাৰ এক মিছন তেওঁ হাতত লৈছে, আৰু ৰঙীয়া সমষ্টিৰ সন্মানী বিধায়ক ভৱেশ কলিতাদেৱে ৰঙীয়া চহৰখনক স্বচ্ছতাৰ ক্ষেত্ৰত এক নতুন মাত্ৰা দিয়াৰ কাৰণে তেওঁ পণ লৈছে। তেখেতৰ যি সদিচ্ছা, তেখেতৰ সদিচ্ছা আমি ৰঙীয়া পৌৰসভাই আমি অংগীকাৰ হিচাপে লৈছোঁ। আমি ৰঙীয়া চহৰখনক আমি সৰ্বাংগীন সুন্দৰ, স্বচ্ছ আৰু সেউজীয়া চহৰ নিৰ্মাণৰ কাৰণে আমি প্ৰতিজ্ঞাবদ্ধ। এই ক্ষেত্ৰত ৰঙীয়াবাসী ৰাইজক আমি আমাৰ এই যোনটো আমি প্ৰতিজ্ঞা লৈছোঁ সহযোগিতা কৰাৰ কাৰণে আৰু অংশীদাৰ হোৱাৰ কাৰণে আমি আহ্বান জনাইছোঁ। এইখিনি মূল কথা, ধন্যবাদ।